শিকিম আজি LLDP কেনেকৈ কনফিগাৰেশ্যন কৰা হয়। LLDP লিংক এইটো তোমাৰ যোনটো প্ৰট'কল হৈ গৈছে, LLDP প্ৰট'কলটো CDP প্ৰট'কলৰ নিচিনাই। CDP প্ৰট'কলটোৱে কি কৰি আছিলে, CDP প্ৰট'কলে তোমাৰ নেইবাৰ যিমান এটা মানে নেইবাৰ নেটৱৰ্ক ডিভাইচবিলাক কি কৰে, সি CDP প্ৰট'কলৰ দ্বাৰা নেইবাৰ নেটৱৰ্ক ডিভাইচবিলাক মানে এটা ৰাউটাৰে তাৰ নেইবাৰ ডিভাইচবিলাকৰ এটা চিস্কো ৰাউটাৰ বা যিকোনো চিস্কো ৰাউটাৰ বা ছুইচে তাৰ নেইবাৰ চিস্কো ডিভাইচবিলাকক কি কৰিব পাৰে, সি ইনফৰমেশ্যন কালেক্ট কৰিব পাৰে বা নিজৰ ইনফৰমেশ্যন নেইবাৰ চিস্কো ডিভাইচৰ লগত শ্বেয়াৰ কৰিব পাৰিব, শ্বেয়াৰ কৰে, যোনটো নেকি অলৰেডি আমি লাষ্ট টাইম কৰিছিলোঁ। ঠিক আছে, তো CDP প্ৰট'কলটো কি চিস্কো প্ৰপ্ৰাইটাৰী, মানে কি চিস্কো বেছড ডিভাইচবিলাকতে সি ছাপোৰ্ট কৰিব। বাট হুৱেৰ এজ LLDP প্ৰট'কলটো তোমাৰ চিস্কোটো কৰিবই, প্লাছ নন চিস্কোৰ ডিভাইচতো সি LLDP প্ৰট'কলটো কি কৰিব, ছাপোৰ্ট কাম কৰে। তো ডিফাৰেঞ্চটো সেইটোৱেই আৰু। ঠিক আছে, তো LLDP প্ৰট'কলটো কেনেকৈ ইউজ কৰে, কেনেকৈ ইয়াক এনাবল কৰা হয়, সেইবিলাক গোটেইখিনি বস্তু আমি এতিয়া চাম এতিয়া। তো প্ৰথমতে মই ছাপ'জ এটা ৰাউটাৰ মই লৈ লৈছোঁ ইয়াতে, লেট মি ওপেন ৰাউটাৰ এণ্ড বাই ডিফল্টত যেনেকৈ CDP প্ৰট'কলটো ডিজেবল থাকে, ঠিক তেনেকৈ LLDP প্ৰট'কলটো ডিজেবল থাকে। অ'কে, তো আমি কৰি চাম এতিয়া। ৰাউটাৰটো অন হৈ যাওক। তেতিয়া মই লগতে CDP লগত মই বুজাই কৰাই দিম, যেনেকৈ CDP প্ৰট'কলটো আমি কেনেকৈ ইউজ কৰিছিলোঁ। আমি CDP প্ৰট'কলটো চাবলৈ হ'লে আমাৰ কামাণ্ডটো কি আছিলে, শ্ব' CDP আছিলে, হয় নহয়। আৰু এণ্টাৰ প্ৰেছ কৰি যদি আমাৰ গ্ল'বেল মোডত CDP প্ৰট'কলটো এনাবল আছে নে ডিজেবল হৈ আছে, আমি চাবলৈ কি কামাণ্ড ইউজ কৰিছিলোঁ, শ্ব' CDP কামাণ্ড। তো ইয়াতে দেখা আছে চেণ্ডিং, মানে এইটো আমাৰ CDP কামাণ্ডটো আমাৰ এনাবল হৈ আছে, CDP প্ৰট'কলটো এনাবল হৈ আছে, ইজ এনাবল্ড। অ'কে, আৰু কিবা CDP নেইবাৰৰ বিষয়ে জানিবলৈ হ'লে আমি কি কামাণ্ড দিছিলোঁ, শ্ব' CDP নেইবাৰ্ছ, শ্ব' CDP নেইবাৰ্ছ, আমি এই কামাণ্ডটো ইউজ কৰিছিলোঁ। অ'কে, মোৰ কামাণ্ডটো ভুল হৈছে, চৰি, শ্ব' CDP নেইবাৰ্ছ, দিছ কামাণ্ড। তো বৰ্তমান কোনো নেইবাৰ নাই, কাৰণ আমি ইয়াতে অকল এটাই ৰাউটাৰ লৈছোঁ পেকেট ট্ৰেচাৰত। ঠিক আছে, তো মই যদি ছাপ'জ ধৰি লোৱা ইয়াতে এটা ছুইচ লৈ আছোঁ, লেট মি হেভ ওৱান ছুইচ হিয়াৰ এণ্ড ওৱান মোৰ ৰাউটাৰ, মই ৰাউটাৰ দুটা লৈ লৈছোঁ। ঠিক আছে, আৰু জাষ্ট চিম্পলি মই কানেক্ট কৰি ল'ম। তো কানেক্ট কৰিলে কি হ'ব, আমি গোটেইখিনি এটা কাম কৰোঁ, আমি চিৰিয়েল কেবল দি কানেক্ট কৰি লওঁ। ঠিক আছে, ৰাউটাৰটো মই ছুইচৰ লগত কানেক্ট কৰিম ইয়াক। মই প্ৰথমতে ইয়াক মই ছুইচৰ লগত কানেক্ট কৰি আছোঁ, আৰু ইয়াক মই এইফালে ৰাখিছোঁ, আৰু ইয়াকো মই এটা ছুইচৰ লগত কানেক্ট কৰি লওঁ ইউজিং চিৰিয়েল কেবল। ঠিক আছে, 2 পৰ্টৰ লগত মই ইয়াৰ কানেক্ট কৰি দিলোঁ। এণ্ড ৰাউটাৰৰ পৰ্টবিলাকত আমি IP এছাইন কৰি দিওঁ, সোনকালে কৰি দি আছোঁ মই ইয়াতে। দিছ ওৱান IP দি আছোঁ 192.168.1.1, ইয়াৰ 1.1 দিছোঁ মই, এণ্ড ইয়াৰ কৰি দিছোঁ 1.2। অ'কে, ইণ্টাৰনেট এণ্ড কৰিছোঁ 192.168.1.2। অ'কে, তো আমি ইয়াতে চেক কৰি চাওঁ। প্ৰথমতে ৰাউটাৰত আহিলোঁ আমি, বা ছুইচত যাওঁ, তুমি ছুইচৰ পৰা চাব পাৰা, ইয়াতে একেই কথা, ছেম, ইয়াতো ছাপোৰ্ট কৰিব এইটো। ঠিক আছে, ইউ কেন গো টু দ্য ছুইচ অলছ'। ছুইচত গৈ আমি CLI মোডত গৈ আছোঁ, আৰু ইয়াতে শ্ব' CDP নেইবাৰ্ছ। অ'কে, তো আমাৰ নেইবাৰ কি দেখাই আছে, দুটা দেখাই আছে, ৰাউটাৰ 1 এণ্ড ৰাউটাৰ 2, দুটা ৰাউটাৰ আছে। তো এইখিনি বস্তু কি আছে যে এইটো চোৱা, ইয়াতে গোটেইখিনি চিস্কো ডিভাইচেই হয়। এতিয়া গোটেইখিনি বৰ্তমান আমি চিস্কো পেকেট ট্ৰেচাৰ ইউজ কৰিছোঁ, গতিকে ইয়াতে আৰু বেলেগ ডিভাইচ নহয়, চব চিস্কো ডিভাইচেই আহিব। বাট LLDP প্ৰট'কলে একেখিনি কামেই কৰিব, বাট হুৱেৰ এজ য'ত যদি নন চিস্কো ডিভাইচ থাকে, তাতো সি LLDP প্ৰট'কলে এইখিনি কাম, মানে এই ডিস্কভাৰৰ কামটো কৰিব। এটা ডিভাইচ, নেটৱৰ্ক ডিভাইচে বেলেগ এটা, ইয়াৰ মানে বেলেগ বুলি কওঁতে ইয়াৰ নেইবাৰ নেটৱৰ্ক ডিভাইচক ইয়াৰ নিজৰ ইনফৰমেশ্যন শ্বেয়াৰ কৰিব, বা নেইবাৰ ডিভাইচৰ পৰা ইনফৰমেশ্যন সি কি কৰিব, কালেক্ট কৰিব। সেইখিনি হৈছে LLDPৰ কাম, সেইটো হওক চিস্কো ডিভাইচেই হওক বা নন চিস্কো ডিভাইচেই হওক। ঠিক আছে, তো এতিয়া LLDP প্ৰট'কলটো বাই ডিফল্টত কি থাকে, ডিজেবল থাকে। ঠিক আছে, যেনেকৈ CDP প্ৰট'কলটো বাই ডিফল্টত ডিজেবল থাকে, তো LLDP প্ৰট'কলটো বাই ডিফল্টত কি থাকে, চৰি CDPটো ইনাবল থাকে, CDPটো বাই ডিফল্টত ইনাবল থাকে। যেনেকৈ চোৱা, আমি ইয়াতে ৰাউটাৰ লৈছিলোঁ, আমি যদি চেক কৰি চাওঁ, আমি এই ৰাউটাৰটো লৈছিলোঁ, আমি ইয়াতো চেক কৰি চাওঁ, ইয়াতে আমাৰ CDP প্ৰট'কলটো বাই ডিফল্টত এনাবল হৈ আছে। এক্সিট কৰি পেলাই আমি যদি চাওঁ ইয়াতে শ্ব' CDP গ্ল'বেল মোডত চাওঁ, এইটো এনাবল হৈ আছে। আৰু CDP প্ৰট'কলটো ডিজেবল কৰিবলৈ কামাণ্ডটো জানাই, ন' CDP, এইবিলাক মই লাষ্ট টাইম কৰাইছোঁ অলৰেডি। ঠিক আছে,
CDP run no CDP run এনে কৰি দিলে হ'ল এতিয়া আমি আহিম LLDP protocol by default LLDP protocol to disable থাকে আমি যদি show আমি চাব যাও LLDP show LLDP কৰি চাও enter press কৰি চাও is not enabled কৈ আছে মানে by default LLDP protocol to disable থাকে আমি ইয়াক enable কৰিব লাগিব তো আমি enable কেনেকৈ কৰিম enable কৰিবলৈ হলে আমাৰ config mode গৈ একে আগৰ নিচিনা গ্লোবাল মোডত যদি আমি এক CD LLDP protocol to enable কৰিব লাগে config mode যাম গ্লোবাল config mode গৈ আমি কমান্ড টাইপ কৰিম কিম LLDP তোমার LLDP run and enter ঠিক আছে and exit কৰি আমি তে চেক কৰি চাও আমাৰ LLDP protocol to enable হলনে নাই show LLDP ঠিক আছে তো এতিয়া সোয়া কি আহি আছে এটো enable হৈ গৈছে এটো enable হোৱাৰ কাৰণে এইখিনি আমাৰ স্ট্যাটাস শো কৰি আছে স্ট্যাটাস ইজ অ্যাক্টিভ that means on this router আমি LLDP protocol to কি কৰিছো enable কৰিছো ক্লিয়ার এতিয়া ঠিক তেনেকৈ এতিয়া সোয়া আমি যদি LLDP related command কি আছে show LLDP কৰি পেলাই তুমি question mark কৰি সোয়া neighbor আছে গতিকে আমি চাও এতিয়া show LLDP neighbor কোনবিলাক আছে neighbor যদি যাও এটা টোটাল এন্ট্রিজ কি আছে 0 আহি আছে কাৰণ বাকি বিলাকত LLDP এতিয়ালৈকে enable হোৱা নাই বাকি বিলাকত LLDP disable হৈ আছে গতিকে আমি কৰিম কি আমি অকল ইয়াতেহে LLDP enable কৰিছিলো গতিকে আমি বাকি বিলাকতো গৈ কি কৰিব লাগিব LLDP টো আমি enable কৰিব লাগিব গতিকে enable কৰিবলৈ হলে আমি সেই আকর নিচিনাই config মোডত গৈ তেনেকৈ আমি আইছো কাম টু দা সুইচ আৰু ইয়াতে গৈ টাইপ কৰা কি এটো আমাৰ LLDP run তো ইয়াৰ দ্বাৰা আমাৰ কি হ'ব LLDP protocol টো এতে অ্যাক্টিভ হৈ যাব ওকে সো এবাৰ আমি ইয়াতে আমি গৈ পেলাই চাও কমান্ডটো রান কৰি পেলাই কোনটো কমান্ড ইয়াৰ তো আমি গ্লোবাল config মোডত আমি ইয়াক কি কৰিছো LLDP কমান্ডটো আমি অ্যাক্টিভেট কৰিলো এতিয়া যদি show LLDP neighbor কৰি চাও ইয়াতে যেহেতুকে আমাৰ এতিয়া সোয়া টোটাল এন্ট্রিজ ডিসপ্লেড 1 আহি আছে তাৰ মানে এটা ডিভাইস পাইছে ওকে কোনটো ডিভাইস আমি ইয়াত LLDP enable কৰিছিলো বৰ্তমান ইয়াত কৰিছো গতিকে ইয়াতে যদি আমি show neighbor কৰিলো ইয়াৰ আইডি শো কৰি আছে ওকে সো ক্লিয়ার সো LLDP neighbor কৰোতে আমাৰ রাউটাৰৰ আইডি শো কৰিছে ডিভাইস আইডি রাউটার লোকাল ইন্টারফেস ইয়াৰ এটো হোল্ড ডাউন টাইমার কেপেবিলিটি আর মানে রাউটার কথা বুঝাই আছে আর এটো নিয়ার বাই রাউটার মানে নিয়ার বাই ডিভাইসর কি হয় এটো নেইবার ডিভাইসর সরি নেইবার ডিভাইসর এটো ইন্টারফেস আইডিটো দি আছে সবতে বাই ডিফল্ট ডিসেবল থাকে এটো আমি এনেবল কৰি ল'ব লাগিব গোটেই কৰিব লাগিব নহলে এটা পৰা নহলে মানে সোয়া হেতু তো এনেবল নাই হি যদি এনেবল না থাকে তাৰ পৰা ইনফরমেশন কেনেকৈ ইয়াতে আহিব বা ইয়াৰ পৰা ইনফরমেশন তাত কেনেকৈ যাব নেইবাৰত এনেবল থাকিব লাগিব তো নেক্সট এটা সোয়া আমি এতিয়া যদি এই সুইচত চাও এই সুইচৰ কাৰণে নেইবাৰ কোনটো এটা এইটো আৰু এটা কোনটো এইটো বাট ইয়াৰ এন্ট্রিটো ইয়াতে আহা নাই কিয় আহা নাই কাৰণ আমি ইয়াক LLDP টো এনেবল কৰা নাই ওকে তো আৰু ইয়াত যদি আমি ইয়াতো যদি আমি চেক কৰি চাও এই রাউটাৰত যদি চেক কৰি চাও ইয়াতে যদি আমি show LLDP neighbor কৰি চাও তেতিয়ালে কার দেখাবো সুইচৰ দেখাবো ওকে show LLDP neighbor এবাৰ কার দেখাই আছে সোয়া সুইচ দেখাই আছে কাৰণ সুইচটো ইয়াৰ কাৰণে নেইবাৰ হয় ক্লিয়ার না তো আমি ইয়াতো কি কৰি দিও এক কাম কৰো আমি ইয়াতে গৈ পেলাই LLDP টো আমি এনেবল কৰি দিও তো এনেবল কৰিবলৈ কমান্ডটো হৈছে আমাৰ LLDP run ওকে তো আমি তিনটা রাউটারতে LLDP টো এনেবল কৰি দিলো আমি যদি সুইচত গৈ এবাৰ আকৌ চেক কৰো এবাৰ সুইচৰ কাৰণে LLDP নেইবাৰ কোনবিলাক হ'ব এটা হ'ব রাউটার 1 আনটো হ'ব রাউটার 2 সো গো টু সুইচ এন্ড টাইপ show LLDP neighbors ওকে তো এবার আমার টোটাল এন্ট্রি ফাউন্ড কিমান আইছে দুটা আইছে এটা রাউটার 1 আর আনটো রাউটার 2 সো অ্যাকচুয়ালি LLDP protocol to mainly use for Cisco as well as non Cisco ডিভাইসৰ কাৰণে এটাকে আমি ইয়াতে পেকেট সার্ভিস কৰি পেকেট সার্ভিস অনলি Cisco ডিভাইস বিলাকে সাপোর্ট কৰে কাৰণে আমি ইয়াতে কৰি চাই আছো বস্তুটো বাট এটো তুমি নন Cisco ডিভাইস হলো হি ইয়াতে শো কৰিব তাৰ আইডি টো ইয়াতে বা তাৰ ডিটেইলস টো শো কৰিব কি আসলে কোৱা বুজি পোৱা নাই হ্যাঁ তো এতিয়া সোয়া আমি এইখিনি বুজিলো LLDP protocol টো কেনেকৈ আমি এতে এনেবল কৰিব লাগে কেনেকৈ ডিসেবল কৰিব লাগে আৰু কেনেকৈ আমি LLDP নেইবাৰস খিনি চেক কৰিব পাৰো আৰু LLDP protocol টো এডভান্টেজ টো কি যত নেকি মেইন এডভান্টেজ হৈছে ই Cisco ডিভাইসৰ বাহিৰেও নন Cisco ডিভাইস ই সাপোর্ট কৰিব নেইবাৰ ডিসকভাৰীৰ কাৰণে তো এতিয়া সোয়া ইয়াতে LLDP ত আৰু এটা বস্তু আছে আমি আৰু এক ধৰণৰ কনফিগাৰেশন কৰিব পাৰো অলপ মানে তোমাৰ অলপ এডভান্স লেভেলত গৈ যে কি মই বিচাৰি আছো যে এই যে সুইচটো আছে দিস ইজ সিকিউৰিটিৰ কাৰণে কিন্তু বহুত ক্ষেত্ৰত বহুত ইম্পৰ্টেন্ট হৈ যায় কেতিয়াবা কি হয় সোয়া আমি যেতিয়া আমাৰ যেতিয়া ডিভাইসটো সাপোজ হইলে এই ডিভাইসটো সুইচটো আছে ঠিক আছে এই সুইচত যেতিয়া মই LLDP protocol টো যেতিয়া মোৰ ধৰা
সাপোজ মোৰ পোর্ট কেইটা আছে 24 পোর্ট আছে 20 আউট অফ 24 পোর্ট নাম্বার এইটো আৰু দিস মানে 1 and 2 মই ইউজ কৰি আছো ঠিক আছে 1 and 2 পোর্ট নাম্বার 1 ত মোৰ ৰাউটাৰ লাগি আছে যোন কি মোৰ কোম্পানী বেসড ৰাউটাৰ হয় পোর্ট নাম্বার 2 টো মোৰ ৰাউটাৰ লাগি আছে এইটোৰ মোৰ কোম্পানী ৰাউটাৰ মানে অথৰাইজ ৰাউটাৰ হয় দুটা মানে অথেন্টিক ৰাউটাৰ হয় বাট এই সুইচত বেলেগ কোনোবা যদি আহি পলাই মানে ধৰা কোনোবাই তোমাৰ মানে নিজৰ ডিভাইস এটা সাপোজ কোনোবাই নিজৰ সুইচ বা ৰাউটাৰ বা কিবা এটা পিসি লৈ আহিব পাৰে আহি পলাই বেলেগ পোর্টত কানেক্ট কৰি ল'ব পাৰে কৰি পেলাই কি হ'ব তেতিয়া কি হ'ব যদি মোৰ সুইচটোত গ্লোবেল মোডত যদি LLDP টো এনাবল থাকে তেতিয়া সেই বাকিবিলাক যোনবিলাক পোর্ট নেকি মোৰ খালি হৈ আছে এতিয়া কোনোবাই ইলিগেলি তাতে তেওঁৰ নিজৰ ডিভাইসটো কানেক্ট কৰি পেলাই মোৰ সুইচৰ পৰা LLDP ইনফৰমেশন কি কৰিব পাৰিব ল'ব পাৰিব বুজি পাইছা মই কি কৈ আছো সুইচৰ পৰা LLDP ইনফৰমেশন কি পাই যাব কাৰণ সুইচটোৱে কি কৰিব বাই ডিফল্টত মই গ্লোবেল মোডত ইয়াক LLDP এনাবল কৰি থৈছো প্ৰত্যেকটো পোৰ্টেই তেতিয়া কি কৰিব LLDP ইনফৰমেশন কি কৰিব শেয়াৰ কৰিব বেলেগ ডিভাইসৰ লগত তো বেলেগ ডিভাইসটো এতিয়া বাৰু মোৰ এই দুটা ডিভাইস মই জানো যে পোৰ্ট নাম্বাৰ 1 and 2 ত মোৰ ফিক্স হৈ আছে ৰাউটাৰ মই জানো বাট কোনোবা খালি পোৰ্টত কোনোবাই নিজৰ এনেকে কোনোবা ইলিগেলি আহি পেলাই নিজৰ ডিভাইস কানেক্ট কৰি ডাটা হি ল'ব পাৰিব গতিকে সিকিউৰিটি ফালৰ পৰা আমি যদি এই বস্তুটো চাব যাওঁ গতিকে আমি সদায় কি কৰিব লাগে বাকিবিলাক পোৰ্টৰ কাৰণে আমি পোৰ্ট ওয়াইজ আমি মানে ধৰা গ্লোবেল মোডত যদি মই এনাবল কৰিলো গ্লোবেল মোডত এনাবল কৰাৰ পিছত পোৰ্ট ওয়াইজ আমি LLDP টোক ডিসেবল কৰি থব লাগে মানে LLDP ডিসেবল মানে কি আমি পোৰ্ট ওয়াইজ LLDP এ যোনটো মেসেজ শেয়াৰ কৰা LLDP ইনফৰমেশন শেয়াৰ কৰা বা ৰিসিভ কৰা সেই অপশনটো আমি ইয়াতে মানে ডিসেবল কৰি থব লাগে বাকিবিলাক পোর্টে এই দুটা পোর্টত বাৰু LLDP ইনফরমেশন রিসিভ এন্ড শেয়ার হ'ব নো ডাউট ঠিক আছে বাট রিসিভ এন্ড সেন্ড হ'ব বাট বাকিবিলাক পোর্টৰ কাৰণে মই হেতু বিচাৰা নাই যাতে কোনোবা যদি লগায়ও দিয়ে সুইচটো তেতিয়া আৰু হি LLDP ইনফরমেশন নাপায় সো এতিয়া মই সুইচটোত LLDP সুইচবিলাকৰ পোর্ট লেভেলত গৈ মই মানে ইন্টাৰফেস লেভেলত গৈ মই LLDP টো কেনেকৈ এনাবল এণ্ড ডিসেবল কৰিম ঠিক আছে তো LLDP দুটা কাম হয় এটা আছে LLDP এডভাৰটাইজমেন্ট সেন্ড কৰা এটা আছে LLDP এডভাৰটাইজমেন্ট ৰিসিভ কৰা ঠিক আছে তাৰমানে এই সুইচটোৱে অকল সুইচ বুলি নহয় সবৰ ক্ষেত্ৰত সেম কথা হ'ব বাট মই বুজাইছো যে এই সুইচটোৱে LLDP ইনফরমেশন ৰিসিভ কৰিব আৰু সেন্ডও কৰিব প্ৰত্যেকটো পোৰ্টৰ থ্ৰু দি ঠিক আছে তো মই বিচাৰিছো বাকি পোৰ্টৰ কাৰণে LLDP ইনফরমেশন না রিসিভ হ'ব লাগে না সেন্ড হ'ব লাগে বা তুমি বিচাৰিছা যে অকল রিসিভ হ'ব লাগে সেন্ড হ'ব না লাগে বা অনলি সেন্ড হ'ব লাগে রিসিভ হ'ব না লাগে তুমি এইখিনি বস্তু তুমি ম্যানুয়ালি কৈ তুমি কনফিগাৰ কৰিব পাৰা মই এটা কৰি দেখাই দি আছো তো মই বাকি পোর্টত সাপোজ ধৰা বাকি কোনবিলাক পোর্ট আছে সাপোজ পোর্ট নাম্বার 1 and 2 মই ইউজ কৰি আছো ইয়াৰে পোর্ট নাম্বার 1 and 2 ইউজ হৈ আছে মই বাকিবিলাক পোর্ট ঠিক আছে সাপোজ পোর্ট নাম্বার 3 ৰ পৰা লৈ আপ টু পোর্ট নাম্বার 24 লৈকে মই LLDP টো কি বিচাৰিছো যে না ৰিসিভ হ'ব লাগে না সেন্ড হ'ব লাগে কাৰণ সেইবিলাক পোর্ট মোৰ ইউজ হোৱা নাই তো মই কি কৰিম ইয়াতে কনফিগ মোডত গৈ ইন্টাৰফেস ৰেঞ্জ কমান্ড দি পলাই ফাৰ্স্ট ইথাৰনেট 0/3 আপ টু কিমান লৈকে 24 পোর্ট লৈকে মই সিলেক্ট কৰি লৈছো আৰু কৰি পলাই এইবিলাক পোৰ্টৰ কাৰণে মই LLDP ৰিসিভ এণ্ড সেন্ড দুটাই মই কি কৰি থৈ দিম ক্লোজ ব্লক কৰি থৈ দিম গতিকে সিম্পল কমান্ডটো হৈছে তোমাৰ LLDP ৰিসিভ এণ্ড LLDP সেন্ড বাট খালি মই ইয়াতে আগফালে নো লগাই দিম বাই ডিফল্টত হি LLDP ৰিসিভ এণ্ড সেন্ডটো এনাবল হৈ আছে মই তাক ডিসেবল কৰিব লাগে তো সিম্পলি তুমি লিখা LLDP নো LLDP ৰিসিভ এণ্ড নো LLDP সেন্ড দ্যাটস অল ট্রান্সমিট সেন্ড নহয় এটা কমান্ডটো হৈছে ট্রান্সমিট এন্ড এন্টার তো ইয়াৰ দ্বাৰা কি হ'ল বাকিবিলাক পোৰ্টৰ কাৰণে LLDP ইনফরমেশন এতিয়া আৰু ৰিসিভো নহব সেন্ডো নহব এতিয়া যদি কোনোবাই যদি ইলিগেলি নিজৰ ডিভাইসত কানেক্ট কৰিও দিয়ে হি LLDP ইনফরমেশন ইয়াৰ পৰা হি নাপায় ঠিক আছে খালি এই দুটাৰ কাৰণেহে মই এনাবল ৰাখিছো কাৰণ এই দুটাত মোৰ কোম্পানীৰ ৰাউটাৰে লাগি আছে আচ্ছা এইটো এটা কথা হৈ গ'ল এতিয়া মই LLDP ইনফরমেশন পোর্ট লেভেলত যে রিসিভ হয় সেন্ড হয় আমি কেনেকৈ গম পাম সেইটো আমি কনফার্ম হৈ যাম ইয়াতে এপ্লাই কৰি পলাই ঠিক আছে তো মই ইয়াতে এক্সিট কৰি ওলাই যাওঁ ঠিক আছে এতিয়ালৈকে মই যদি শো LLDP নেইবাৰ কৰি চাওঁ বৰ্তমান মোৰ নেইবাৰ দেখাব দুটাই কাৰণ দুটা লাগি আছে মই এতিয়া চোৱা এই পোর্ট নাম্বার 1 ৰ কাৰণে ইয়াৰ পোর্ট নাম্বার 1 ৰ কাৰণে LLDP ৰিসিভটো মই ব্লক ক্লোজ কৰি দিওঁ মই ঠিক আছে তো মই কেনেকৈ কৰিম তো মই ইয়াতে গৈ আছো কনফিগ মোডত গৈ ইয়াৰে কনফিগ মোডত যাম কনফিগ মোডত গৈ কি কৰিম ইন্টারফেসটো মই এন্টার কৰিম ইন্টারফেস ফার্স্ট ইথারনেট কি হ'ব ফার্স্ট ইথারনেট সরি মই স্পেলিং ভুল হৈছে ইন্টারফেস ফার্স্ট ইথারনেট কি হ'ব এটো 0/3
1 0/1 পোৰ্টৰ কাৰণে মই LLDP টো মই ব্লক কৰিব খুজি আছোঁ মানে ৰিচিভটো মই ব্লক কৰিব খুজি আছোঁ গতিকে মই এতিয়া লিখিম নো LLDP কি লিখিম ৰিচিভ তাৰমানে এতিয়া ইণ্টাৰফেচ 0/1 পোৰ্টৰ থ্ৰু দি এই সুইচটোৱে LLDP ইনফৰমেশ্যন এতিয়া সি নাপায় ৰিচিভ কৰিব নোৱাৰিব ঠিক আছে কাৰণ মই তাৰমানে এই ৰাউটাৰৰ ইনফৰমেশ্যনটো ইয়াতে আৰু নাহে এতিয়া কাৰণ ৰিচিভটো মই ক্লোজ কৰি দিলোঁ এতিয়া মই ইয়াৰ LLDP নেইবাৰটো চেক কৰি চাওঁ তাৰমানে নিয়মমতে কি হ'ব লাগে ইয়াৰ LLDP নেইবাৰ টেবুলত এতিয়া সেই ৰাউটাৰ 1ৰ ডাটাটো এটা আহিব নালাগে ঠিক আছে যেহেতু আগৰ পৰাই অলৰেডি আহি আছিলে গতিকে মই এবাৰ নতুনকৈ ডিজেবল কৰি গ্লোবেল মোডত ডিজেবল কৰি এনাবল কৰি চাম তো মই গ্লোবেল মোডত ডিজেবল কৰিবলৈ কি আছিলে LLDP নো LLDP ৰান গ্লোবেল মোডত ডিজেবল কৰিলোঁ আকৌ এবাৰ মই গ্লোবেল মোডত ইয়াক এনাবল কৰি দিলোঁ ৰিফ্ৰেছ কৰিলোঁ বস্তু ঠিক আছে এতিয়া মই ইয়াৰ এই শো LLDP নেইবাৰ চেক কৰি চাওঁ শো LLDP নেইবাৰ তো চোৱা এবাৰ কি আহিছে ডিছপ্লে 1 আহি আছে মানে এটা এণ্ট্ৰি এটা ডিভাইচে পাই আছে কাৰণ এই ডিভাইচটোক পোৱা নাই সি কাৰণ ইয়াৰ এই পোৰ্টতে ৰিচিভ LLDP ইনফৰমেশ্যন ৰিচিভটোক মই কি কৰিছিলোঁ ব্লক কৰি দিছিলোঁ এবাৰ ইয়াৰ ইনফৰমেশ্যন ইয়াতে অহা নাই যদিও কিন্তু ইয়াতে LLDPটো গ্লোবেলি এনাবল হৈ আছে বুজি পাই আছা দুটাই তুমি একেলগে বন্ধ কৰিব পাৰা বা যিকোনো এটা পাৰ্ট বন্ধ কৰিব পাৰা বাট চেণ্ডটো হৈ আছে তাৰমানে ইয়াৰ LLDP ৰিচিভ পাৰ্টটোক মই বন্ধ কৰি দিলোঁ গতিকে ৰিচিভ নহ'ব ইয়াৰ পৰা LLDP ইনফৰমেশ্যন ইয়াতে ৰিচিভ নহ'ব বাট চেণ্ড হৈ থাকিব চেণ্ডটো হ'ব গতিকে মই ৰাউটাৰত যদি যাওঁ ৰাউটাৰৰ যদি কাৰণ যিহেতুকে মই গ্লোবেলি সেইটো এনাবল হৈ আছে মোৰ ছুইচত মই এই ৰাউটাৰ 1ত গৈ ঠিক আছে ৰাউটাৰ 1ত গৈ শো LLDP প্ৰথমতে ইয়াত চাওঁ ইয়াৰ বাই ডিফল্ট এনাবল আছে গতিকে শো LLDP কি হ'ব নেইবাৰ কৰি চাওঁ চোৱা ছুইচটো আহি আছে কিন্তু ছুইচৰ LLDP ডাটা ইয়াতে আহি আছে নাই এই ছুইচৰ পৰা এই পোৰ্টেদি এই LLDP ডাটা ৰাউটাৰত আহি আছে বাট এই পোৰ্টেদি ৰাউটাৰৰ পৰা LLDP ডাটা ছুইচে পোৱা নাই কাৰণ মই ছুইচৰ সেই পোৰ্ট লেভেলত গৈ LLDP ৰিচিভ পাৰ্টটোক মই ব্লক কৰি থৈ দিছোঁ ক্লিয়াৰ কনচেপ্ট বুজি পালা নাই এতিয়া তো মই লাগিলে আকৌ ইয়াক এনাবল কৰি দিব পাৰিম মই আকৌ আহিলোঁ ছুইচত এইটো চোৱা অকল ৰাউটাৰ এইটো কোনটো দেখাই আছে ছেকেণ্ড ৰাউটাৰটো দেখাই আছে ইয়াতে হয় নহয় তো মই এই ৰাউটাৰটোৰ পৰা যাতে আকৌ ডাটা আহিব লাগে মই কি কৰিলোঁ হ'ল ইয়াৰে ৰিচিভ পাৰ্টটো এনাবল কৰি দিলোঁ হ'ল গতিকে মই ছুইচত যাম ইয়াৰ গ্লোবেল কনফিগ মোডত গৈ কি কৰিম ইণ্টাৰফেচ পাৰ্টত গৈ কোনটো ইণ্টাৰফেচ ফাৰ্ষ্ট ইথাৰনেট 0/1ত গৈ পেলাই মই কি কৰিম এইবাৰ নোটো নালাগে মই ডাইৰেক্ট কি কৰিম LLDP ৰিচিভ কমাণ্ডটো এপ্লাই কৰি দিম কমাণ্ডটো LLDP কি আছিলে ৰিচিভ অ'কে হৈ গ'ল আগতে ন কৰিছিলোঁ এইবাৰ মোৰ এই 0/1 পোৰ্টৰ থ্ৰুদি LLDP ৰিচিভো হ'ব আৰু চেণ্ডটো হৈয়ে আছে তো মই ৰিচিভ যদিকে হৈ গ'ল গতিকে মই আকৌ এবাৰ শো LLDP নেইবাৰ কৰি চাওঁ শো LLDP নেইবাৰ চ' এবাৰ দুটাই আহি গ'ল এণ্ট্ৰি আকৌ লগে তো মই এইটোৱে ক'ব খুজি আছোঁ গ্লোবেল মোডতো অন থাকিবই লাগিব গ্লোবেল মোড অন কৰাৰ পিছত তুমি ইয়াক ইণ্টাৰফেচ লেভেলত ৰিচিভ এণ্ড চেণ্ড পাৰ্ট ট্ৰান্সমিট পাৰ্টটোক ইণ্ডিভিজুৱেলি তুমি এলাউ কৰিব পাৰা আৰু ব্লক কৰিব পাৰা এইটো তোমাৰ মতে আৰু ছিকিউৰিটি ফালৰ পৰা যোনবিলাক পোৰ্ট আমাৰ ইউজ নহয় সেইবিলাকক আমি ৰিচিভ এণ্ড চেণ্ড দুটাই কি কৰি থৈ দিওঁ ব্লক কৰি থৈ দিওঁ যাতে আমাৰ ডাটাটো যাতে ছুইচৰ পৰা কোনো ল'ব নোৱাৰে আমাৰ ঠিক আছে চ' দিছ ইজ অল এবাউট LLDP কনফিগাৰেশ্যন হোৱাট ইজ LLDP হোৱাট ইজ দ্য এডভান্টেজ অফ LLDP এইখিনি বুজালোঁ লগতে ইয়াৰ কনফিগাৰেশ্যন কেনেকৈ এপ্লাই কৰিব লাগে সেইখিনি চ' হ'ব এইখিনি